আমি এতিয়া সমান্তৰ প্ৰগতিৰ অনুসৰণী 5.2ৰ আমি 17 নম্বৰ প্ৰশ্নটো কৰিম। 3, 8, 13 আৰু কিমান আছে 253 লাষ্টৰ পদটো আছে। এই সমান্তৰ প্ৰগতিটোৰ শেষৰ ফালৰ পৰা 20তম পদটো নিৰ্ণয় কৰা। এতিয়ালৈকে আমি যিমানকেইটা অংক কৰিছোঁ আটাইকেইটা প্ৰথমৰ ফালৰ পৰা এনৰ মান যিটো আছিলে প্ৰথম, যেনেকৈ এই পদটো আমি তৃতীয় পদ বুলি ক'ম, মানে তৃতীয় পদটো কোন ফালৰ পৰা, প্ৰথমৰ ফালৰ পৰা তৃতীয় পদ, কিন্তু এই 13 সংখ্যাটো লাষ্টৰ ফালৰ পৰা কিমান হ'ব কিন্তু আমি নাজানো, কাৰণ মাজত ডট ডট দিয়া আছে, খালী আছে। এতিয়া আমাক যিটো 20তম পদটো উলিয়াব দিছে প্ৰথমৰ পৰা 20 নহয়, লাষ্টৰ ফালৰ পৰা 20। গতিকে এই অংকটো আমি কেনেকৈ কৰিব লাগে, বিভিন্ন পদ্ধতিত কৰিব পাৰি, তাৰে মই এটা শ্বৰ্টকাট এটা তোমালোকক পদ্ধতি মই শিকাই দি আছোঁ, চাবা। ইয়াত আমাক যে সমান্তৰ প্ৰগতিটো দিয়া আছে, ইয়াৰে আমি প্ৰথম পদটো যিটো আমি পাইছোঁ এৰ মান কিমান আছে 3, আমি ডিৰ মানো পাম। দ্বিতীয়টোৰ পৰা যদি আমি প্ৰথমটো মাইনাছ কৰোঁ তেনেহ'লে আমি ডিৰ মান পাম। আৰু লাষ্টৰ যিটো পদ আছে, আমি আগতে লিখিছিলোঁ, কি লিখিছিলোঁ যে লাষ্টৰ পদটো এ এন বুলি লিখিছিলোঁ, কিন্তু কিমানতম পদ আমি নাজানো। আৰু এতিয়া আমি লিখিম সেই লাষ্টৰ পদটো এ এন বুলিও লিখা হয় লগতে এল বুলিও লিখা হয়, 253। ঠিক আছে, মানে এল এল বুলি ক'লে, এনে এ বুলি ক'লে এ ওৱান মানে প্ৰথম পদ, আৰু এল বুলি লিখিলে বুজিবা লাষ্টৰ ফালৰ পৰা প্ৰথম পদ, গম পাইছে নাই, এল ওৱান। আমি উলিয়াব লাগে কিন্তু এল 20, গম পাইছে নাই, মানে এল বুলি ক'লে এই 253 যিটো আছে লাষ্টৰ পদ, লাষ্টৰ ফালৰ পৰা প্ৰথম পদ, আৰু এল 20 মানে লাষ্টৰ ফালৰ পৰা 20 নম্বৰ পদটো উলিয়াব লাগে। মই এটা সূত্ৰ তোমালোকক দি আছোঁ, এই সূত্ৰত কৰি দিবা, ধুনীয়াকৈ এনচাৰ ওলাই যাব। আমি জানো যে এল এন ইকুৱেল এল মাইনাছ এন মাইনাছ ওৱান ইনটু ডি, এইটো সূত্ৰ প্ৰয়োগ কৰি দিবা। চোৱা, আমি আগতে এ এনৰ সূত্ৰ কি কৰিছিলোঁ, এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি, হয়নে? এৰ জেগাত কি লিখিলোঁ মই এল, আৰু কি কৰিব লাগিব, মাইনাছ কৰিব লাগিব। এতিয়া এতেকে এল 20, এল মানে লাষ্টৰ পদটো আছিলে 253, এনৰ মান এতিয়া 20তম পদ, আৰু ডি কিমান আছে 5, 253 মাইনাছ 20 মাইনাছ 1 মানে হ'ল 19 ইনটু কিমান আছে 5, 253 মাইনাছ এইটো পূৰণ হৈ আছে, 5 × 9 = 45, থাকিল 4, 5 × 5 = 9, 95। এতিয়া 3ৰ পৰা 5 নাযায় একধাৰ কৰা, 13ৰ পৰা 5 গ'লে 8, ইয়াত কিমান আছে 4, 4ৰ পৰা 9 নাযায় একধাৰ কৰা, 14ৰ পৰা 9 গ'ল কিমান থাকিল 5, ইয়াত কিমান আছে 1, 158 হ'ব ইয়াৰ 20 লাষ্টৰ ফালৰ পৰা 20তম পদটো। ঠিক আছে, এইটো আমি শ্বৰ্টকাট এই সূত্ৰটোৱে আমি এনচাৰটো উলিয়াব পাৰোঁ।